মহাবাহু ব্ৰহ্মপুত্ৰ প্লাষ্টিক মুক্ত প্ৰয়াসৰ উদ্দেশ্যে সুদূৰ ডিব্ৰুগড়ৰ পৰা গুৱাহাটী অভিমুখী এই যি সংকটময় যাত্ৰা আছিলে বিশেষভাৱে প্ৰত্যাহ্বানমূলক আছিলে কাৰণ চাৰিজন যুৱকে এই বিশেষ কাৰ্যসূচী ৰূপায়ণ কৰি এই বিশেষ তেওঁলোকৰ সংঘাতমূলক যাত্ৰা এই মুহূৰ্তত সামৰণি পৰিছে গুৱাহাটী মহানগৰীত আৰু মই মুহূৰ্তত ফেঞ্চি বজাৰৰ ঘাটত উপস্থিত আছোঁ আৰু এই ঘাটৰ পৰা মই পোনপটীয়াকৈ নিউজ 18ৰ দৰ্শকসকলক সেই বিশেষ নাওখন দেখুৱাইছোঁ যিখন নাও সম্পূৰ্ণ 33 প্লাষ্টিকৰ বটলেৰে নিৰ্মিত কৰা হৈছে যদি আমি দৈৰ্ঘ্যৰ কথা উল্লেখ কৰোঁ তেতিয়াহ'লে 33 ফুট দৈৰ্ঘ্যৰ সেই বিশেষ নৌকাখন আৰু তাত সেই বিশেষ যি 10-দিনীয়া যাত্ৰা সুদূৰ ডিব্ৰুগড়ৰ পৰা গুৱাহাটী সঁচাকৈ খুবেই প্ৰত্যাহ্বানমূলক আছিলে মই পোনপটীয়াকৈ মই সেইজন যুৱকক আপোনালোকৰ সৈতে চিনাকি কৰি দিব ওলাইছোঁ যিজন যুৱক ধীৰাজ গগৈ আৰু তেওঁৰ নেতৃত্বত আন 3 সহযোগী গতিকে এই গোটেই এক প্ৰকাৰ প্ৰত্যাহ্বানমূলক যাত্ৰাটো তেওঁলোকে কিদৰে সন্মুখীন হৈছিল বা তেওঁলোকৰ সৈতে মই কিছু মনৰ কথা পাতিবলৈ চেষ্টা কৰিম প্ৰথমে শুভেচ্ছা দিছোঁ খুব প্ৰত্যাহ্বানমূলক আছিল গোটেই যাত্ৰাটো থেংক ইউ হয় প্ৰত্যাহ্বান আমি এটা ট্ৰাই কৰি আছোঁ যে কি ব্ৰহ্মপুত্ৰখনক প্লাষ্টিক মুক্ত কৰাৰ 2021 চনৰ পৰা আৰু এই মই ভাবোঁ যে কি মই যিটো ভাবি পাইছোঁ ব্ৰহ্মপুত্ৰখন মই ঘৰ বুলি ভাবোঁ আৰু ঘৰখন চফা কৰা মোৰ দায়িত্ব সেইকাৰণে মই এটা বস্তু থিৰাং কৰি লৈছোঁ যে কি প্ৰকৃতিয়ে আমাক বহুত দিলে আজি মোৰ 39 ইয়েৰ্ছ হ'ল 39 ইয়েৰ্ছত মই প্ৰকৃতিৰ পৰা লৈ আছোঁ এতিয়া মোৰ টাইম হৈছে প্ৰকৃতিক দিয়া চ' মই সেইকাৰণে চব অসমবাসীকে ক'বলৈ বিচাৰিছোঁ যে কি চাওক আমি প্ৰকৃতিয়ে আমাক বহুত বছৰ দিলে এতিয়া আমাৰ বিনিময় টাইম হৈছে আমি প্ৰকৃতিক দিব লাগে যোন যেনেকৈ পাৰে মই প্লাষ্টিকটো দৰ্শকসকলে জানিব বিচাৰিব আপুনি গোটেই যাত্ৰাৰ সংগী আছিলে লগত আন আপোনাৰ 3 সহযোগী আছিলে প্ৰথমে পৰিচয় কৰাই দিয়ক হয় মোৰ লগত আছে শুক্লাবাস হাজং বীৰেন্দ্ৰ যাদৱ আৰু কাশীনাথ যাদৱ আৰু মই নিজে ধীৰাজ বিকাশ গগৈ আমি যোৱা 1 জুন তাৰিখে আমি ষ্টাৰ্ট কৰিছিলোঁ যাত্ৰাটো ভাবিলেই ভয় লাগে প্লাষ্টিকৰ বটলত যাত্ৰা 33 বটল 33 ফুট দৈৰ্ঘ্যৰ নাওখন গোটেই আমি দৰ্শকসকলক জনাইছোঁ কিন্তু গোটেই যদি আমি চাওঁ ডিব্ৰুগড়ৰ পৰা গুৱাহাটী মহাবাহু ব্ৰহ্মপুত্ৰ তাতে বাৰিষাৰ সময় কি কি প্ৰত্যাহ্বানমূলক আছিলে আমি পাইছিলোঁ প্ৰত্যাহ্বান মানে কি আমাৰ চব বৰষুণ বতাহ ধুমুহা আমি চব পাই আহিছোঁ কিন্তু আমি যিহেতু প্ৰকৃতিৰ লগত কাম কৰিব আহিছোঁ আমি মনত ভাবোঁ যে কি নহয় আমাক প্ৰকৃতিয়ে সাথ দিছে ইমান ডাঙৰ ধুমুহা আহিছে আমাৰ নাও কাষলৈ চপা নাই ইমান ডাঙৰ ধুমুহা আহিছে আমাৰ টেণ্ট একো হোৱা নাই তো আমি ভাবিছোঁ যে কি আমি যিহেতু প্ৰকৃতিক এটা বস্তু দিবলৈ যেতিয়া বিচাৰিছোঁ প্ৰকৃতিও সেইকাৰণে আমাক বৃহৎ সফলতা চোৱা যায় প্ৰথমে কৈছোঁ কেনেকুৱা লাগিল গোটেই যাত্ৰাটো বহুত ভাল লাগিলে কেনেকুৱা কিবা অভিজ্ঞতা মাজৰ একো অসুবিধা নাই 10 দিন লাগিলে গোটেই চোৱা যায় যদি ভাল লাগিল ৰাতি নিশা ক'ত কটাইছে ৰাতি আমি চাপৰিতে কটাওঁ আৰু টেণ্ট লগাওঁ মানে আপোনালোকে ৰান্ধিছে আপোনালোকে খাইছে ৰান্ধি নিজে খাইছোঁ আমি ভাল লাগিলে আমাক আহি মানে জীৱনত চাগে এইটোৱে ডাঙৰ অভিজ্ঞতা হ'ব আপোনালোকৰ আৰু নিশ্চয় দৰ্শকসকলকো জনাইছোঁ যে সেইগৰাকী ধীৰাজ বিকাশ গগৈ যি ধীৰাজৰ নেতৃত্বতে এই গোটেই যাত্ৰা খুবেই সংকটজনক আছিলে খুবেই প্ৰত্যাহ্বানমূলক আছিল আৰু সেই যাত্ৰাৰ অৱশেষত সফলতা এই মুহূৰ্তত আপোনালোকৰ চকুৰ সন্মুখত ধন্যবাদ জনাইছোঁ পুনৰবাৰ অসমবাসীলৈ ইমানে মোক মৰম চেনেহ ছাপৰ্ট কৰাৰ কাৰণে মই আজি 10 দিনত আহি আপোনালোকৰ আশীৰ্বাদত ইয়াত উপস্থিত হৈছোঁহি আৰু মোৰ যাত্ৰা শেষ হৈছে ইয়াকে ধন্যবাদ অসমবাসী ৰাইজলৈ ইয়াৰ পৰাই জনাইছোঁ ভিডিঅ'ৰ জৰিয়তে মই দেখুৱাইছোঁ তেওঁলোকক বৰ্তমান আদৰণি জনাবলৈ এইদৰে অসংখ্য লোক আহি উপস্থিত হৈছে আৰু প্ৰতিজন লোকেই এই যি তেওঁলোকৰ যাত্ৰাৰ তেওঁলোকৰ অভিজ্ঞতাৰ সৈতে তেওঁলোকে কিছু শ্বেয়াৰ কৰিব বিচাৰিছে সুবিধা বা আছে ৰত্না বাইদেউ কেনেকুৱা লাগিলে আদৰণি জনালে তেওঁলোকক খুব ভাল লাগিছে আৰু হয় এই প্ৰচেষ্টাখিনি যিটো প্লাষ্টিক বটলৰ অৱেৰনেছ আমি যে নলী নদী নৰ্দমা আমাৰ পৰিৱেশখিনি আমি মুক্ত থ'ব লাগিব প্লাষ্টিকৰ পৰা সেই প্লাষ্টিকৰ বটলৰ নাও বনাইছে তেওঁলোকে আৰু নতুন প্ৰজন্মে শিক্ষা ল'ব লাগিব যে আমি এই পৰিৱেশ আমাৰ বসুন্ধৰা আমি সেউজ থ'ব লাগিব ক্লিন থ'ব লাগিব চ' আজি এই প্ৰচেষ্টাখিনি আমি সঁহাৰি জনাইছোঁ ৰাইজক সঁহাৰি জনাইছোঁ আপোনালোক আহিছে আৰু আপোনালোক দেখালেতো ৰাইজে গম পাব খুব ধুনীয়াকৈ আৰু মানে তেওঁ আৰু মই জনাম এই মুহূৰ্তত তেওঁলোকৰ কিছু সহযোগী তেওঁলোকৰ কিছু সতীৰ্থ কিছু তেওঁলোকক আদৰি আনিবলৈ তেওঁলোকক কিছু এই মুহূৰ্তত তেওঁলোকক উৎসাহ জনাবলৈ এই মুহূৰ্তত তেওঁলোক আহি উপস্থিত হৈছে প্ৰথমে জনাইছোঁ দাদা গোটেই সংকটময় যাত্ৰা যদি চাব লগা হয় ব্ৰহ্মপুত্ৰৰ মাজেৰে প্লাষ্টিকৰ বটলৰ এখন নাওত অহাটো তেওঁলোকে সুন্দৰ অভিজ্ঞতা বৰ্ণনা কৰিছে এই মুহূৰ্তত তেওঁলোকৰ আপোনালোকে আগ চাপিছে কিদৰে আদৰণি জনাইছে আমি হাজাৰ হাজাৰবাৰ তেওঁলোকক কৃতজ্ঞতা স্বীকাৰ কৰিছোঁ তেওঁলোকে যি কষ্টৰ বিনিময়ত মৃত্যুক নেওচি এই ব্ৰহ্মপুত্ৰৰ বুকুৱেদি প্লাষ্টিকৰ নাও এখনত লৈ যিমান আৱৰ্জনা আছে আৱৰ্জনাবিলাক বুটলি কুটলি লৈ আহি আমাৰ GMCত দিবলৈ আহিছে আৰু তেওঁলোকে প্লাষ্টিক নিকাকৰণ বিচাৰিছে সেউজ বিচাৰিছে সেই উদ্দেশ্যে আহিছে তেওঁলোকে তেওঁলোকৰ ভাষাৰ পৰাই মন্তব্য কৰিছে যে তেওঁলোকক ইমান ধুমুহা বতাহ গাজনিৰ মাজতো তেওঁলোকৰ কোনো একো বিচলিত হোৱা নাই তেওঁলোকে ভগৱানে সাথ দিছে বুলি কৈছে
আসলে শুদ্ধর মনে যদি অহা যায়, শুদ্ধর মস্তিষ্কে যদি কাম করা যায়, তাহলে ভগবানেও সেই মানুষজনক সহায় করে। আমিও আজি মানে টাই হোম যুবপ্রসদ নহয় অকল অসম গুৱাহাটী বিভিন্নজন বিষয়ববী আহিছে, টাই হোম যুবপ্রসদের লড়াবিলাকও আমি আহিছো, আজি তেওঁলোকক ওয়েলকাম জানাইছো, আদরণি জানাইছো। আর ভবিষ্যতে আমি আশা করছো যে এনেকে উদীয়মান যুবক যুবতী সকল যদি ওলাই আহে, প্লাস্টিক নিকাকরণের কারণে যদি ওলাই আহে, আবর্জনা নিকাকরণের কারণে যদি ওলাই আহে, তাহলে আমি সদায় গৌরবান্বিত হম। আর এনেকই মৃত্যুক নেওচি যিসকলে ডিব্রুগড়েরপা 10 দিন যাত্রা করে গুৱাহাটীত উপস্থিত হল, তেওঁলোকক আর ভাষা নাই আমি কবলে, যে ভাষার বর্ণনাব নো, যে এনেকটা মৃত্যুক মানে আগুয়াই দিয়ে মৃত্যুক মানে ভয় নকরি যে এনেকটা যাত্রা করে তার আমি তখন অশেষ ধন্যবাদ। আর সচাকই যদি আমি বিগত 10টা দিন চাও, তো খুবই বতর প্রত্যাহ্বানমূলক আসে। আমি যদি চাও তো বরষুণ, ঠেরেকনি, বতাহ বরষুণ, আর তার মাজতে প্রবল শিলাবৃষ্টির খবরও আমি লাভ করেছিলাম। কিন্তু তেনেকা খবরের মাজতে নিজকে সমগ্র সময়ের সঙ্গে প্রত্যাহ্বানমূলক এক যাত্রার সম্মুখীন হয়ে অবশেষত আহি গুৱাহাটীত উপস্থিত হয়েছে। পুনের মই নৌকাখন দেখাইছো, যখন নাওর সহায়ত সুদূর ডিব্রুগড়েরপরা সুদূর ডিব্রুগড়েরপরা এই মুহূর্তে আহি গুৱাহাটীত উপস্থিত হয়েছে। গতি সমগ্র অভিজ্ঞতা আপনাদের সম্মুখত জানাইছো, ইতিমধ্যে ক্যামেরার সম্মুখত জানাইছে যে কিদরে চাওক আপনাদের এই মুহূর্তে দেখবলে সক্ষম হব যে কিদরে প্লাস্টিকের বটলেরে এই নাও সজাই তোলা হয়েছে। আর খুব প্রত্যাহ্বানমূলক, কারণ পুনর্ক্রম মহাবাহু ব্রহ্মপুত্র তাতেই বারিষাত উপন্দি উঠা লুইটর বুকত গুৱাহাটীমুখী তেওঁলোকৰ এই যাত্রা। গতি এই মুহূর্তে ভাষ্য জানাইছো। আর এই মুহূর্তে মই আর মোর সহযোগী গুৱাহাটীৰ ফেন্সি বজারেরপরা কিছু খবর গ্রাউন্ডত আহি আপনাদের জানাবলৈ চেষ্টা করছো। গতি বিভিন্ন খা খবর আর বাবতরীর আপনাদের চাই থাকবে নিউজ 18 অসম নর্থ ইস্ট। মই দীপাঙ্করে ধন্যবাদ জানাইছো।